অপাৰ সম্ভাৱনাৰ বতৰালৈ আকৌ আহিছে হেপাহৰ বহাগ। বহাগৰ প্ৰাকখনত নানা ৰঙীন ফুলেৰে জাতিস্কাৰ হৈ পৰিছে কাজিৰঙা জাতীয় অৰ্কিড উদ্যান। বহাগৰ প্ৰাক মুহূৰ্তত ফুলেৰে উপচি পৰা অৰ্কিড উদ্যানত ভিৰ বাঢ়িছে পৰ্যটকৰ। কাজিৰঙাৰ জাতীয় অৰ্কিড উদ্যানত এতিয়া ফুলিছে ইপাহৰ পিছত সিপাহকৈ দুষ্প্ৰাপ্য প্ৰজাতিৰ নানা ৰঙী অৰ্কিড, যাৰ বাবে উদ্যানখনৰ প্ৰতিগৰাকী কৰ্মচাৰীৰ মনত এতিয়া ব্যাপক উৎসাহ। অৰ্কিড উদ্যানৰ অৰ্কিড ফুলাৰ নয়নভিৰাম দৃশ্যই সমানেই প্ৰাণ জোৰাইছে উদ্যানখনলৈ অহা প্ৰতিগৰাকী পৰ্যটকৰ। উল্লেখ্য যে মাৰ্চ এপ্ৰিলৰ এই সময়তে ফুলে উদ্যানখনত থকা 70-80% অৰ্কিড। আটাইতকৈ সৰু অৰ্কিডটোৰ পৰা সুগন্ধি ভুৱাৰী কপৌলৈ উদ্যানখনৰ সকলো অৰ্কিডে এতিয়া নতুন ৰূপত জাতিষ্কাৰ হৈ পৰিছে। উদ্যানখনৰ কৰ্মচাৰীসকলৰ বছৰজোৰা আবদাৰ আৰু কঠোৰ শ্ৰমৰ ফলত এই সময়তে ফুলি উঠিছে প্ৰতিটো দুষ্প্ৰাপ্য অৰ্কিড। যেন ৰঙৰহে মেলা পাতিছে প্ৰতিপাহ অৰ্কিডে। বহাগৰ প্ৰায়খনত এনে দৃশ্যই যেন মুখত হাঁহি বিৰিঙাই তুলিছে উদ্যানখনৰ প্ৰতিগৰাকী কৰ্মচাৰী তথা পৰ্যটকৰ। প্ৰতিজন লোককে অৰ্কিড উদ্যান দৰ্শন কৰিবলৈ নিমন্ত্ৰণ জনাইছে অখিল গগৈয়ে। আমাৰ কাজিৰঙা জাতীয় অৰ্কিড পাৰ্কত এতিয়া গোটেই অৰ্কিডবিলাক ফুলি উঠিছে। গোটেই চাৰিওফালে, যিফালে আপুনি চাই চাৰিওফালে এতিয়া অৰ্কিডবিলাক ফুলি উঠিছে। আমাৰ জাতীয় ফুল কপৌ ফুলো ইতিমধ্যে ফুলি উঠা আৰম্ভ হৈছে। মেঘালয়ৰ জাতীয় ফুল, সেই জাতীয় ফুলো আৰম্ভ হৈছে, ফুলি আছে এতিয়া। তাৰপিছত ছিকিমৰ জাতীয় ফুল, সেই ফুলো এতিয়া ফুলি আছে। বিভিন্ন দেশৰ বিভিন্ন জাতীয় ফুলবিলাক, যিবিলাক অৰ্কিড জাতীয় ফুল ব্যৱহাৰ কৰে, সেইবিলাকো এতিয়া ফুলিছে। আৰু মই আপোনালোকক জনাব খোজোঁ যে কাজিৰঙা অৰ্কিড পাৰ্ক পৃথিৱীৰ ভিতৰতে আটাইতকৈ বেছি ৱাইল্ড অৰ্কিড বা বনৰীয়া বা প্ৰাকৃতিক অৰ্কিড সংৰক্ষণ কৰা ঠাই। পৃথিৱীৰ আটাইতকৈ বেছি ৱাইল্ড অৰ্কিড সংৰক্ষণ কৰা ঠাইখনৰ নাম অফিচিয়েলি আজিৰ দিনটো পৰ্যন্ত ছিংগাপুৰ নেশ্যনেল অৰ্কিড গাৰ্ডেন। ছিংগাপুৰ নেশ্যনেল অৰ্কিড গাৰ্ডেন ছিংগাপুৰ গভৰ্ণমেণ্টৰ এখন পাৰ্ক হয়। তাত 1000টা বনৰীয়া বা ৱাইল্ড অৰ্কিড সংৰক্ষণ কৰি থোৱা হৈছে। কিন্তু আমাৰ ইয়াত অতি কমেও 2000টা ৱাইল্ড অৰ্কিড আমি সংৰক্ষণ কৰি ৰাখিছোঁ। এনেকুৱা ধৰণৰ অৰ্কিড আমাৰ ইয়াত সংৰক্ষণ হৈ আছে, যিটো পৃথিৱীৰ ভিতৰত আটাইতকৈ সৰু, আৰু এনেকুৱা অৰ্কিড ইয়াতে সংৰক্ষণ হৈ আছে যিটো পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ। স্মলেষ্ট এণ্ড লাৰ্জেষ্ট দুইটা অৰ্কিডে আমাৰ ইয়াত আপুনি এই মুহূৰ্তত পাব। আৰু আপুনি পাব যে পৃথিৱীৰ আটাইতকৈ ৰেয়াৰ, আটাইতকৈ মানে বিলুপ্ত প্ৰায় শেষ হৈ গৈছে ইতিমধ্যে, পৃথিৱীত নাইকিয়া হৈ গৈছে বা নাইকিয়া হ'ল বুলি ডিক্লেয়াৰ হৈ গৈছে। অথচ আমি ক'ৰবাৰ পৰা সেইটো কালেক্ট কৰি ইতিমধ্যে আমি তাক সংৰক্ষণ কৰি তাক আকৌ নিজে তাক মাল্টিপ্লাই কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। ইয়াত আহিলে কোনোবাই মাত্ৰ 2জোপা 3জোপা 5জোপা 10জোপা 20জোপা অৰ্কিড চাই গুচি যায়, 20টা ফুল চাই গুচি যায়। কিন্তু ইয়াত পৃথিৱীৰ একদম ৰেয়াৰেষ্ট অৰ্কিড এই মুহূৰ্তত ফুলি আছে। আটাইতকৈ বিপদাপন্ন, আটাইতকৈ হেৰাই যোৱা অৰ্কিডবিলাক এই মুহূৰ্তত ফুলি আছে। যেনেকৈ ধৰক আপুনি, মই ঢেৰ নাম ক'ব পাৰোঁ, সেই নামবিলাক ক'লেতো মানুহে বুজিও নাপাব। কিন্তু পৃথিৱীৰ একেবাৰে শেষ হৈ যাব ধৰা কিছুমান এনেকুৱা অৰ্কিড এতিয়া ফুলিছে, যিবিলাক হয়তো এতিয়ালৈকে ছায়েন্সত পৃথিৱীত এতিয়ালৈকে তাৰ নামেই উদ্ভাৱন হোৱা নাই। আমি নতুনকৈ তাৰ নাম দিবলৈ এতিয়া চেষ্টা কৰিছোঁ। পৃথিৱীৰ ভিতৰতে প্ৰথমবাৰৰ কাৰণে সেইবিলাক আৱিষ্কাৰ হৈছে। তো তেনেকুৱা ধৰণৰ অৰ্কিডো এতিয়া ফুলি আছে। আপুনি এতিয়া অৰ্কিডেৰিয়ামটোত সোমালে ইমান ধুনীয়া সুগন্ধৰে গোটেই বিয়পি থাকে যে আপুনি মই কৈছোঁ যে কোনো যি প্ৰকৃতিক ভাল পোৱা মানুহ, ফুলক ভাল পোৱা মানুহ, যি চেঞ্চিটিভ মানুহ, যি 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 অলপ কোমল হৃদয়ৰ মানুহ, প্ৰত্যেক মানুহ মই ভাবোঁ যে এতিয়া একদম পাগলা হৈ যাব পৰা এটা পৰিৱেশ। কিন্তু দুৰ্ভাগ্যবশতঃ চৰকাৰ বা চৰকাৰী সংস্থাসমূহ তেওঁলোকে এতিয়ালৈকে এইবিলাকৰ প্ৰকৃত মূল্যায়ন কৰিব পৰা নাই। কাজিৰঙা অৰ্কিড পাৰ্ক কি, এই বস্তুটো এতিয়া বহুতে বুজি উঠা নাই। মই সেইকাৰণে এই মুহূৰ্তত আপোনালোকক সকলোকে, যিবিলাকে অৰ্কিড ভাল পায়, সকলোকে কাজিৰঙা অৰ্কিড পাৰ্কলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। এতিয়া আমাৰ 100 অফ অৰ্কিডছ ফুলি আছে, আমাৰ 100 অৰ্কিড ফুলি আছে এতিয়া আমাৰ। আহক আপোনালোকে পৃথিৱীত দেখিবলৈ নোপোৱা বিৰলতম অৰ্কিডবিলাক চাবলৈ অৰ্কিড পাৰ্কলৈ আহক।